ঝাড়খণ্ডৰ এখন নিৰ্বাচনী সভাত উপস্থিত থাকি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ে গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল। তেওঁ কৈছিলে অসমত বাংলাদেশী মূলৰ লোকৰ সংখ্যা 1,25,00,000 আৰু সেই সকল লোক আজিৰ তাৰিখত মন্ত্ৰী হৈছে গৈ, সেই সকল লোক ডিসি হৈছে, সেই সকল লোক আইএছ অফিচাৰ হৈছে বা মেজিষ্ট্ৰেট হৈছে। তেওঁ সমান্তৰালকৈ আৰু এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। তেওঁ কৈছে অসমত প্ৰায় 40 জন বিধায়ক বংগমূলীয় মুছলমান সম্প্ৰদায়ৰ। এই মন্তব্যৰ শিৰোনাম দখল কৰিছে প্ৰিয় দৰ্শক, আৰু সেই কাৰণে আমি এক বিশ্লেষণ আগবঢ়াম। আমাৰ বিশ্লেষণৰ আজি বিষয় হৈছে অসমত কিমান বাংলাদেশী আছে। প্ৰিয় দৰ্শক সকলকে স্বাগতম জনাইছো, মই পাৰ্থ বৰা। आज हमारा असम में घुसपैठी जो बांग्लादेश से रिलेटेड लोग है, the volume is 1.25 करोड़। आज घुसपैठिया का 40 विधायक होते हैं हमारा विधानसभा में, मंत्री होते हैं, स्पीकर होते हैं, मजिस्ट्रेट होता है, डीसीज होते हैं। हम अभी रुकने वाला स्थिति में नहीं है, हम तो अभी फाइट कर रहा हूं हमारा एग्जिस्टेंस के लिए। মুখ্যমন্ত্ৰীগৰাকীৰ এই মন্তব্য শিৰোনাম দখল কৰিছে, আৰু আমি সকলোৱে জানো অসমৰ যি অবৈধ অনুপ্ৰৱেশৰ সমস্যা, সেই সমস্যাই অসমৰ আকাশ বতাহ যোৱা বহু দশক ধৰি গৰম কৰি ৰাখিছে। অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছে যোৱা 40 বছৰ ধৰি 40 বছৰৰ পৰা এই যি প্ৰবজন আৰম্ভ হৈছিলে, আৰু অসমৰ লোকসকলে, অসমৰ খিলঞ্জীয়া বা অসমৰ স্থানীয় লোকসকলে প্ৰতিদিনেই যুঁজিব লাগে, প্ৰতিদিনেই তেওঁলোকৰ যুঁজ এই বংগমূলীয় লোকসকলৰ সৈতে। এতিয়া ডাঙৰ প্ৰশ্ন, প্ৰাসংগিক প্ৰশ্ন, অসমত কিমান অবৈধভাৱে বাংলাদেশীয়ে বাস কৰি আছে বা অসমত বংগমূলীয় লোকৰ সংখ্যা কিমান? বিভিন্ন সময়ত কেন্দ্ৰীয় চৰকাৰ বা বিভিন্ন ৰাজ্যপালে, বহুকেইজন ৰাজ্যপালে এই বিষয়টোৰ সন্দৰ্ভত প্ৰতিবেদন দাখিল কৰি বিভিন্ন পৰিসংখ্যা ৰাইজৰ সন্মুখত দাঙি ধৰিছে। বিভিন্ন সময়ত সমগ্ৰ বিষয়টো উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ গৈ গৈছে। কিন্তু আজিৰ তাৰিখত ক'বলৈ গ'লে ৰাজ্য চৰকাৰেই হওক বা কেন্দ্ৰীয় চৰকাৰেই হওক, এই দুইখন চৰকাৰৰ হাতত সঠিক ফিগাৰ, সঠিক এটা পৰিসংখ্যা নাই। 1971 চনৰ পিছত অসমলৈ অহা বাংলাদেশীৰ সংখ্যা কিমান বা আজিৰ তাৰিখত অসমত কিমান অবৈধ বাংলাদেশী আছে, তাৰে মুছলমান কিমান, হিন্দু কিমান, ইয়াৰ সঠিক তথ্য কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্য চৰকাৰৰ হাতত নাই। অসমত বাংলাদেশীৰ প্ৰবজনৰ সমগ্ৰ বিষয়টো যদি বিশ্লেষণ কৰিবলৈ যোৱা যায় বা বুজিবলৈ আমি চেষ্টা কৰোঁ, আমি এই সমস্যাটোক দুটা ভাগত ভাগ কৰিব লাগিব। এটা ভাগ হৈছে 1947 চনৰ আগৰ আৰু এটা ভাগ হৈছে 1947 চনৰ পিছৰ। প্ৰথমতে আৰম্ভ কৰোঁ 1947 চনৰ আগৰ পৰিঘটনাসমূহৰ পৰা। 1826 চনত আহোমৰ পৰা ইয়াণ্ডাবু সন্ধিৰ যোগেদি অসমখন ব্ৰিটিছে দখল কৰিছিল, আৰু ব্ৰিটিছে অসমখন দখল কৰাৰ পিছতেই অসমত প্ৰৱৰ্তন হৈছিল মুদ্ৰাভিত্তিক অৰ্থনীতি, আৰু সেই অৰ্থনীতি আহোমৰ বিষয়ববীয়াসকলৰ কাৰণে আচহুৱা আছিল, আৰু সেইকাৰণে সেই অৰ্থনীতি, মুদ্ৰাভিত্তিক অৰ্থনীতি পৰিচালিত কৰিবলৈ আহোমে বংগৰ পৰা, তেতিয়া পূব বংগ বা পশ্চিমবংগ একেখন বংগই আছিল, বংগৰ পৰা আমোলা বিষয়াসকল আনিছিলে। ব্ৰিটিছে পৰিকল্পনা কৰিছিলে অসমত প্ৰায় 40 লাখ প্ৰব্ৰজনকাৰীক অনাৰ, মুদ্ৰাভিত্তিক যি অৰ্থনীতি, সেই অৰ্থনীতিটো আগবঢ়াই লৈ যোৱাৰ বা অন্যান্য অৰ্থনৈতিক কাম কাজসমূহত নিয়োজিত কৰিবলৈ বাহিৰৰ পৰা 40 লাখ প্ৰব্ৰজনকাৰী অনাৰ ব্ৰিটিছে পৰিকল্পনা কৰিছিল। 1874 চনত অসমে চিফ কমিশ্যনাৰ ষ্টেটৰ এক মৰ্যাদা লাভ কৰিলে। সেই সময়ত যদিও বা কিছু যি প্ৰব্ৰজন বংগ দেশৰ পৰা অসমলৈ, সেই প্ৰব্ৰজন হ্ৰাস পালে, কিন্তু 1905 চনত লৰ্ড কাৰ্জনৰ নেতৃত্বত বংগখনক ভাগ কৰি দিয়া হ'ল, যাক আমি বংগভংগ বুলি কওঁ। বংগখনক ভাগ কৰি পূৰ্ব বংগৰ সৃষ্টি কৰা হ'ল, আৰু পূৰ্ব বংগৰ সৈতে অসমক সংযুক্ত কৰা হ'ল, আৰু অসমৰ ৰাজধানী সেইকাৰণে হ'লগৈ ঢাকা। অৰ্থাৎ পূৰ্ব বংগ, বৰ্তমানৰ যি বাংলাদেশ, আৰু অসম একেখন ৰাজ্যই, একেখন প্ৰভিন্স হৈ পৰিলে। আৰু তেতিয়াই বিশেষকৈ মৈমনসিং জিলাৰ পৰা প্ৰব্ৰজন আৰম্ভ হ'বলৈ ধৰিলে। মৈমনসিঙত যিহেতু ডেন্স পপুলেশ্যন, ঘনত্ব বেছি আছিলে, আৰু মৈমনসিঙত যিহেতু খেতি কৰিবলৈ অভাৱ আছিলে, আৰু অসমত দেধাৰ মাটি আছিলে, পৰ্যাপ্ত মাটি আছিলে খেতি কৰিবলৈ, মৈমনসিঙীয়াসকলক, মৈমনসিঙৰ লোকসকলক আমি মৈমনসিঙীয়া বুলি কওঁ, তেওঁলোকে আহি অসমত বসবাস কৰিবলৈ ল'লে। 1911 চনত পুনৰ অসমে পৃথক ৰাজ্যৰ মৰ্যাদা যদিও পালে, কিন্তু সেই প্ৰব্ৰজন চলি থাকিলে, 1920 চনত অসমত লাইন ছিষ্টেম আৰম্ভ কৰা হ'ল, কাৰণ অসমত যিসকল তেতিয়া ব্ৰিটিছ বিষয়া কৰ্মৰত হৈ আছিল, তেওঁলোকে উপলব্ধি কৰিছিল এই যি মৈমনসিঙীয়া বা ঢাকাৰ যি প্ৰব্ৰজন, সেই প্ৰব্ৰজনে অসমৰ যি জনবিন্যাস, সেই জনবিন্যাসক বিনষ্ট কৰি পেলাব বুলি তেওঁলোকে উপলব্ধি কৰি তেওঁলোকৰ লেভেলত, তেওঁলোকৰ পৰ্যায়ত লাইন ছিষ্টেম আৰম্ভ কৰিছিল। লাইন ছিষ্টেমৰ যোগেদি গাঁওবোৰত দুটা ভাগ কৰা হৈছিল। এটা ভাগত বংগদেশৰ পৰা যিসমূহ প্ৰবজিত লোক তেওঁলোকক সংস্থাপিত হ'বলৈ ৰিহেবিলিটেট কৰিবলৈ সুবিধা দিয়া হৈছিল আৰু আনটো ভাগত এক বাউণ্ডৰী ড্ৰ কৰা হৈছিল এখন গাঁওতে আনটো ভাগত খিলঞ্জিয়া লোকসকলক থকাৰ অধিকাৰ দিয়া হৈছিল পট্টাৰ মাটিৰ পট্টাৰ হস্তান্তৰ য'ত লাইন সিস্টেম আছিল বিশেষকৈ কামৰূপ জিলাত আছিল নগাঁও জিলাত আছিল গোৱালপাৰা বাদে বাই সকলো জিলাতে আছিল সেই লাইন সিস্টেমৰ যোগেদি মাটিৰ পট্টাৰ স্থানান্তৰ স্থানীয় লোকৰ পৰা বংগমূলীয় লোকলৈ বা বংগ দেশৰ পৰা প্ৰবজন হৈ আহা লোকলৈ মাটিৰ পট্টাৰ স্থানান্তৰ নিষিদ্ধ কৰা হৈছিল কিন্তু এই যে লাইন সিস্টেম সেই লাইন সিস্টেমৰ বিৰুদ্ধা কৰিছিল সেই সময়ত বিশেষকৈ গোৱালপাৰাৰ পৰা নিৰ্বাচিত হৈ আহা বিধায়কসকলে বিধায়কজনে আৰু সুৰমা ভেলী অৰ্থাৎ বৰাক ভেলীৰ পৰা নিৰ্বাচিত হৈ আহা বিধায়কসকলে লাইন সিস্টেমৰ বিৰুদ্ধা কৰা অন্যতম দুজন বিধায়ক মই 47 আগৰ কথা কৈ আছো 1935 চনত যেতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট আহিছিল সেই এক্টৰ অধীনত অসমত যিখন প্ৰভিন্সিয়েল গভৰ্ণমেণ্ট এষ্টাব্লিছ হৈছিল সেই প্ৰভিন্সিয়েল গভৰ্ণমেণ্টখনত যিজন ভাসানী নামৰ উপাধিৰ যিজন গোৱালপাৰাৰ পৰা নিৰ্বাচিত হৈ আহিছিল বিধায়ক Provincial Assembly সদস্য যিজন মুনাৱৰ আলী সুৰমা ভেলী পৰা নিৰ্বাচিত হৈ আছিল তেওঁ লাইন সিস্টেমৰ বিৰুদ্ধা কৰিছিল আৰু তেওঁলোকে বিৰুদ্ধা কৰাৰ কাৰণে সেই সময়ত বিত্ত মন্ত্ৰী আছিল ৰোহিণী চৌধুৰী যি বিত্ত মন্ত্ৰী অসমৰ বিত্ত মন্ত্ৰী আছিল সৈয়দ সাদুল্লাহ অসমৰ প্ৰধানমন্ত্ৰী আছিল তেতিয়া প্ৰধানমন্ত্ৰী বুলি কোৱা হৈছিল সুৰমা ভেলী আৰু গোৱালপাৰা বিধায়কৰ তীব্ৰ বিৰুদ্ধাত লাইন সিস্টেম কিছুদিনৰ কাৰণে আতৰাই দিয়া হৈছিল কিন্তু পুনৰ লাইন সিস্টেম প্ৰৱৰ্তন কৰা হৈছিল আৰু সেই লাইন সিস্টেম যদিও আছিলে কিন্তু তেতিয়ালৈ অসমত বংগমূলীয় প্ৰবজনকাৰী যি সংখ্যা সেই সংখ্যাই প্ৰায় চৰম সীমা পাইছিল গৈ বুলি এক প্ৰকাৰ ক'ব পাৰি কাৰণ 1931 চনত পৰাধীন ভাৰতৰ যিটো অন্তিমটো সেন্সাস জনগণনা সেই সেন্সাসটোৰ কাৰ্যকৰী কৰাৰ দায়িত্ব অসমত অৰ্পণ কৰা হৈছিল সিএস মুলেনক সেন্সাস ডিৰেক্টৰ আছিল তেওঁ অসমৰ কাৰণে অসমীয়াত বা অসমবাসী লোকসকলে তেওঁ মুলান সাহেব বুলিও কয় তেওঁ সেন্সাস সমাপ্ত হোৱাৰ পিছত তেওঁ কৈছিল অসমৰ জনগাঁথনি ইতিমধ্যে পৰিৱৰ্তন হৈ গৈছে তেওঁ আন এটা কথা কৈছিল তেওঁ কৈছিল যতেই যত মৰাখত সেই তাত জেনেকৈ খগুন আহে অনুৰূপ ধৰণে যত খালি মাটি তাতেই মৈমনসিংহী আহি বহেহি এই উক্তি আমাৰ নহয় এই উক্তি সিএস মালেনৰ সেন্সাস ডাইৰেক্টৰ অসমৰ কাৰণে 1931 চনত তেওঁ তেতিয়াই তেওঁ এই যি সংখ্যা প্ৰকাশ কৰিছিল অসমৰ ডেমোগ্ৰাফি বংগৰ প্ৰবজনৰ কাৰণে চিৰদিনলৈ যে চেঞ্জ হৈ যাব অসমৰ জনবিন্যাস পৰিৱৰ্তন হৈ যাব সেই সংখ্যা 1931 চনত তেওঁ প্ৰকাশ কৰিছিল 1941 চনত দ্বিতীয় বিশ্বযুদ্ধৰ কাৰণে ব্ৰিটিছে অসমত জনগণনা বা ভাৰতবৰ্ষত জনগণনা কৰা নাছিল 1951 চনৰ পৰা স্বাধীন ভাৰতৰ জনগণনা হৈছিল সেয়া 47 চনৰ আগৰ কথা কলো বুজন সংখ্যক প্ৰবজনকাৰী অসমত ইতিমধ্যে থিতাপি লৈছিল তাৰ সমান্তৰালকৈ সাদুল্লাৰ নেতৃত্বত গ্ৰো মোৰ ফুড স্কিম এক আৰম্ভ হৈছিল অসমত আৰু গ্ৰো মোৰ ফুড স্কিমৰ জৰিয়তেও অসমৰ খালি মাটিসমূহত বংগদেশৰ কৃষকসকলক সংস্থাপিত কৰা হৈছিল যাতে অসমত তেওঁলোকে খেতি কৰে 40 ৰ দশকত দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ইংৰাজ চৰকাৰক সেই খাদ্যশস্যৰ প্ৰয়োজন হোৱা হ'ল আগতকৈ বেছিকৈ তেওঁলোকক লগা হ'ল খাদ্যশস্যৰ আৰু সেই খাদ্যশস্য তেওঁলোকে প্ৰেৰণ কৰিবলগীয়া হৈছিল ব্ৰিটিছ সেনা বাহিনীলৈ যি সকলে দ্বিতীয় বিশ্বযুদ্ধৰ যুদ্ধত অৱতীৰ্ণ হৈছিল গতিকে অসমতো গ্ৰো মোৰ ফুড স্কিমত বংগদেশৰ পৰা প্ৰবজনকাৰীক সংস্থাপিত কৰা হৈছিল সেই সময়ৰ যিজন ভাইছৰয় আছিল তেওঁ গ্ৰো মোৰ ফুড স্কিমক গ্ৰো মোৰ মুছলিম বুলি কৈছিল সেটাৰ কৰিবলৈ সেই কথা কৈছিল 47 চনলৈকে এই এক পৰিস্থিতি আছিল অসমৰ 47 চনত ভাৰত স্বাধীন হোৱাৰ লগতে বংগ আৰু পাঞ্জাব দুটা ভাগত বিভক্ত হ'ল পাঞ্জাবৰ এছুৱা পাকিস্তানত অন্তৰ্ভুক্ত হ'ল ৱেষ্ট পাকিস্তানত আৰু বংগৰ এছুৱা ইষ্ট বেংগল ইষ্ট পাকিস্তানত অন্তৰ্ভুক্ত হ'ল তাৰ সমান্তৰালকৈ আমি এটা কথা পাহৰি যাওঁ অসমো দ্বিখণ্ডিত হ'ল অসমৰ শ্ৰীহট্ট জিলা সিলেট জিলা যি অসমৰ অংশ আছিল 47 ৰ পূৰ্বে সিলেট জিলাও ইষ্ট পাকিস্তানত অন্তৰ্ভুক্ত হ'ল আৰু স্বাধীনতাৰ পিছত শ্ৰীহট্ট জিলাৰ এক স্থান যি অসমৰ সৈতে সংযুক্ত হৈ আছিল য'ত গণভোট কৰা হৈছিল প্লেবিচিট কৰি শ্ৰীহট্ট জিলাক দুটা ভাগত ভাগ কৰা হৈছিল মুছলিম মেজৰিটি শ্ৰীহট্ট জিলা সিলেট জিলা ইষ্ট পাকিস্তানৰ অংশ হৈছিল আৰু হিন্দু মেজৰিটি যি তিনিখন বৰ্তমানৰ জিলা কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দি বিশেষকৈ কৰিমগঞ্জ আৰু হাইলাকান্দি সেইকেইখন জিলা অসমত অন্তৰ্ভুক্ত হৈ আছিল কিন্তু তাৰ পিছতো 47 চনৰ পিছতো প্ৰবজন বন্ধ হোৱা নাছিল প্ৰথমজন ভাৰতৰ অসমৰ মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈ বিশেষকৈ বহুবাৰ নেহৰুক পত্ৰ লিখি অসমৰ এই সমস্যাৰ বিষয়ে অৱগত কৰিছিল কিন্তু কেন্দ্ৰীয় চৰকাৰে অসমত যি সকল পাৰ্টিশনৰ পিছত ইজ পাকিস্তানৰ পৰা প্ৰবজিত হৈ আহিছিল তেওঁলোকক বিভিন্ন স্থানত সংস্থাপিত কৰাৰ দিশত তেওঁলোকে পদক্ষেপ গ্ৰহণ কৰিছিল কিন্তু তাৰ সমান্তৰালকৈ কেন্দ্ৰৰ কেইখনমান আইন প্ৰণয়ন কৰিছিল যি আইনৰ যোগেদি এই প্ৰবজিত লোকসকলক অসমত সংস্থাপিত কৰাত কিছু বাধা প্ৰদান কৰা হৈছিল এখন আইন হৈছে ইমিগ্ৰেন্ট এক্সপালচন এক্ট এখন আইন হৈছে ইনফ্লাক্স ফ্ৰম পাকিস্তান কন্ট্ৰোল এক্ট এখন এক্ট হৈছে এডমিনিষ্ট্ৰেটিভ ইভাকুই প্ৰপাৰ্টি এক্ট এই আইন কিখনৰ বিষয়ে পৰৱৰ্তী সময়ত আমি বিশ্লেষণ আগবঢ়াম এই আইন কিখনৰ যোগেদি অসমত অসমৰ জনবিন্যাস ৰক্ষা কৰাৰ কিছু চেষ্টা কৰা হৈছিল কিন্তু তেতিয়াই আকৌ নেহেৰু লিয়াকত যিখন চুক্তি সেই চুক্তিখন স্বাক্ষৰ হ'ল ভাৰতৰ প্ৰধানমন্ত্ৰী নেহেৰু পাকিস্তানৰ প্ৰধানমন্ত্ৰী লিয়াকত আলীৰ মাজত সেই চুক্তি স্বাক্ষৰ হ'ল আৰু সেই চুক্তিৰ যোগেদি যিসকল সংখ্যালঘু লোকে পলায়ন কৰিছিল ভাৰতৰ পৰা মুছলমান লোক পলায়ন কৰিছিল পাকিস্তানলৈ গুচি গৈছিল মাইগ্ৰেট হৈছিল পাকিস্তানৰ পৰা হিন্দু লোক ভাৰতলৈ আহিছিল তেওঁলোকক এক সুবিধা দিয়া হৈছিল তেওঁলোকৰ নিজৰ নিজৰ স্থানলৈ প্লেস অফ অৰিজিনলৈ যৰ পৰা তেওঁলোকে পলায়ন কৰিছে সেই স্থানলৈ ঘূৰি যোৱাৰ আৰু সেই স্থানলৈ ঘূৰি যাবলৈ তেওঁলোকক সকলো সুবিধা দিয়া হৈছিল বা যি তেওঁলোকে প্ৰপাৰ্টি সম্পত্তি মাটি ঘৰ এৰিয়াছিল সেই মাটি ঘৰত তেওঁলোকে পুনৰ যাতে সংস্থাপিত হ'ব পাৰে সেই সুযোগ দিয়া হৈছিল নেহেৰু লিয়াকত পেক্টৰ যোগেদি পুনৰ বহু মুছলমান লোক অসম ত্যাগ কৰা বহু মুছলমান লোক পুনৰ অসমলৈ ঘূৰি আহিছিল আৰু ঘূৰি আহি তেওঁলোকে যি স্থান এৰি থৈ গৈছিল ইভাকুৱেট কৰি গৈছিল যি প্ৰপাৰ্টি তাত পুনৰ সংস্থাপিত হৈছিল কেৱল কিন্তু ডাঙৰ কথাটো হৈছে বিভিন্ন কিতাপত উল্লেখ আছে বিভিন্ন বুৰঞ্জীবিদে ক'ব বিচাৰে তেওঁলোকৰ লগত আহিছিল আৰু বহু লোক বিশেষকৈ মুছলমান সম্প্ৰদায়ৰ যিসকল লোক ইয়াৰ পৰা পলায়ন কৰা নাছিল যিসকল লোক সেই ইষ্ট পাকিস্তানৰ লোক আছিল 1947 চনৰ পূৰ্বেও তেওঁলোকেও আহি অসমত থিতাপি ল'বলৈ আৰম্ভ কৰিছিল 1965 চনৰ যুদ্ধটো বহু লোক মাইগ্ৰেট হৈছিল হিন্দু ইষ্ট পাকিস্তানী লোক মাইগ্ৰেট হৈছিল মুছলমান ইষ্ট পাকিস্তানী লোক ভাৰতলৈ আহিছিল তেওঁলোকক বিভিন্ন সময়ত সংস্থাপিত নকৰাৰ ব্যৱস্থাৰ দাবী উত্থাপন হৈছিল অসমত বিপি চলিহাই সেই সময়ত এটা ফিগাৰো ডাঙি ধৰিছিল বিমলা প্ৰসাদ চলিহাই অসমৰ সেই সময়ৰ মুখ্যমন্ত্ৰী এটা ফিগাৰ পৰিসংখ্যা ডাঙি ধৰিছিল কিন্তু এই যি প্ৰবজন চলিয়ে আছিল তাৰ পিছত 1979 চনৰ 1978 চনৰ ভোটাৰ তালিকাত 48000 অবৈধ বাংলাদেশীৰ নাম অন্তৰ্ভুক্ত হোৱাৰ এক বাতৰি প্ৰকাশ পাইছিল আৰু সেই বাতৰিয়ে সূত্ৰপাত ঘটাইছিল অসম আন্দোলন হ'ল তাৰ বিশেষ বিশ্লেষণ এই মুহূৰ্তত প্ৰদান কৰাৰ অৱকাশ নাই বা প্ৰয়োজনীয়তা নাই অসম আন্দোলনৰ অন্ত পৰিলে অসম চুক্তিত 1971 চনৰ 25 মাৰ্চ তাৰিখটো ফিক্স কৰা হ'ল আৰু এটা তাৰিখ ফিক্স কৰা হৈছিল 1966 চনৰ 1 জানুৱাৰী 1966 চনৰ 1 জানুৱাৰী পূৰ্বে অসমলৈ অহা বাংলাদেশী সকল অবৈধভাৱে অসমত প্ৰৱেশ কৰা বাংলাদেশী সকল 1947 চনৰ পৰা 1966 চনৰ 1 জানুৱাৰীলৈকে অসমত প্ৰৱেশ কৰা বাংলাদেশী সকল অটোমেটিক্যালি ভাৰতীয় নাগৰিক 1966 চনৰ 1 জানুৱাৰীৰ পিছত অহা বাংলাদেশী সকল পঞ্জীয়নভুক্ত হ'ব লাগিব 10 বছৰ অসমত থাকিব লাগিব তাৰ পিছত ভাৰতীয় নাগৰিক আৰু 1971 চনৰ 25 মাৰ্চৰ পিছত অহা যিসকল বাংলাদেশী লোক 1971 চনৰ 25 মাৰ্চৰ পিছত যিসকল বাংলাদেশী লোক বা ইষ্ট পাকিস্তানী বুলি ক'ব পাৰি কাৰণ তেতিয়া ইষ্ট পাকিস্তান আছিল বাংলাদেশৰ জন্ম হোৱা নাছিল তেওঁলোকক অবৈধ বুলি গণ্য কৰা হ'ব এইখিনিতে কৈ থওঁ 1971 চনৰ 25 মাৰ্চ তাৰিখটো কিয় গ্ৰহণ কৰা হ'ল 1971 চনৰ 25 মাৰ্চ তাৰিখে পাকিস্তানৰ মুৰব্বী ৰাষ্ট্ৰপতি জেনেৰেল ইয়ায়া খানে সামৰিক অভিযান আৰম্ভ কৰিছিল ইষ্ট পাকিস্তানত কাৰণ তেতিয়া ইষ্ট পাকিস্তানত পাকিস্তান লিবাৰেচন ৱাৰ চলি আছিল আৰু সেই যুদ্ধৰ সময়ত সন্দেহ প্ৰকাশ কৰা হৈছিল যুদ্ধৰ পৰা বাচিবলৈ সামৰিক অভিযানৰ পৰা বাচিবলৈ বহু লোকৰ অসমত সমাগম ঘটিছিল অসমৰ পশ্চিমবংগৰ সমাগম ঘটিছিল আৰু সেই লোকসকলৰ সমাগম ঘটাৰ কাৰণে সেই যুদ্ধখনত ভাৰতবৰ্ষ জড়িত হৈ যাবলগীয়াত পৰিছিল আৰু সেই কাৰণে 25 মাৰ্চ তাৰিখটো নিৰ্ধাৰিত কৰা হৈছিল তাৰ পিছত আকৌ 1972 চনত ইন্দিৰা মুজিব চুক্তি স্বাক্ষৰ হ'ল পেক্ট স্বাক্ষৰ হ'ল ইন্দিৰা গান্ধী আৰু বংগবন্ধু মুজিবুৰ ৰহমানৰ মাজত এই চুক্তিৰ জৰিয়তে 25 বছৰৰ কাৰণে বাংলাদেশ ভাৰতৰ বন্ধু ৰাষ্ট্ৰ হ'ল দুইখন দেশৰ মাজত মানৱীয় আদান প্ৰদানৰ এক ধাৰণা এক প্ৰক্ৰিয়া আৰম্ভ হ'ল তেতিয়াও বহু বাংলাদেশী অসমত প্ৰৱেশ কৰাৰ সুযোগ পালে যদিওবা কাৰণ 1985 চনৰ অসম চুক্তি স্বাক্ষৰিত হৈছিল 1985 চনৰ 15 আগষ্টত 1985 চনৰ 15 আগষ্টতহে 1972 চনৰ 25 মাৰ্চৰ তাৰিখটো নিৰ্ধাৰণ কৰা হৈছিল গতিকে ইন্দিৰা মুজিব পেক্টৰ পিছতো বহু ইষ্ট পাকিস্তানৰ তেতিয়া বাংলাদেশৰ জন্ম হ'ল বাংলাদেশৰ পৰা বহু লোক অসমত প্ৰৱজিত হ'ল সেই ধৰণে গোটেই বিষয়টো আগবাঢ়িলে এতিয়া পৰিসংখ্যাৰ কথা কওঁ অসমৰ মুখ্যমন্ত্ৰীয়ে পৰিসংখ্যা আগবঢ়াইছে তেওঁ কৈছে আজিৰ তাৰিখত অসমত বংগমূলীয় লোকসকল ডিসি হইছে ম্যাজিস্ট্রেট হইছে মিনিস্টার হইছে বা 40 জন বিধায়ক আছে তার অর্থ এইটোই এই সকল লোক ভারতীয় নাগরিক এই সকল লোক ভারতীয় নাগরিক কারণ ভারতীয় নাগরিক হলে হে কোনোবা একগৰাকী ব্যক্তি বিধায়ক হ'ব পাৰিব মন্ত্ৰী হ'ব পাৰিব আইএস বিষয় হ'ব পাৰিব ম্যাজিস্ট্ৰেট হ'ব পাৰিব ভাৰতীয় নাগৰিক হৈ তেওঁলোক ম্যাজিস্ট্ৰেট পৰ্যন্ত হৈছে গৈ গতিকে এই গুটে প্ৰক্ৰিয়াটো ৰিভাৰ্স কৰাৰ কিমান অবকাশ আছে বা ৰিভাৰ্স কৰিব পৰা যাব নাই এই মুহূৰ্তত এইটো প্ৰাসংগিক প্ৰশ্ন যেটো প্ৰশ্নৰ উত্তৰ আমাৰ হাতত এই মুহূৰ্তত নাই এতিয়া পৰিসংখ্যা কিতাৰ কথা কৈ দিও প্ৰিয় দৰ্শক পৰিসংখ্যা কিতাৰ কথা কওঁ বিভিন্ন সময়ত বিভিন্ন লোকে বিভিন্ন পৰিসংখ্যা আগবঢ়াইছে মই 1978 চনৰ ভোটাৰ তালিকাৰ কথা কলোৱে 1997 চনত ভাৰতৰ গৃহমন্ত্ৰী আছিল ইন্দ্ৰজিৎ গুপ্ত ইউনাইটেড ফ্ৰন্টৰ চৰকাৰ আছিল তেতিয়া তেওঁ সংসদৰ মজিয়াত কৈছিলে অসমত সমগ্ৰ ভাৰতবৰ্ষত 1 কোটি অবৈধ বাংলাদেশী আছে 1997 অবৈধ বাংলাদেশী তেওঁলোকে বক্ৰ পথৰে ভাৰতীয় নাগৰিকত্ব গ্ৰহণ কৰিছে তাৰে 40 লাখ অসমন আছে 1997 চনত তেতিয়া অসম ৰাজ্যপাল লেফটেনেন্ট গভৰ্ণৰ লেফটেনেন্ট জেনেৰেল এস কে সিনহাই পত্ৰ লিখিছিলে কেন্দ্ৰীয় চৰকাৰলৈ আৰু কৈছিলে লাখে লাখে বাংলাদেশী অসমত আছে অবৈধভাৱে বাস কৰি আছে আৰু এই সকল লোকৰ কাৰণে অসমৰ জনগাঁথনি পৰিৱৰ্তন হৈছে 2001 চনত টাস্ক ফ'ৰ্স ফৰ বৰ্ডাৰ মেনেজমেন্টে এটা তথ্য দিছিলে 2001 সনত তেওঁলোকে কৈছিলে সমগ্ৰ ভাৰতবৰ্ষত 1.5 কোটি অবৈধ বাংলাদেশী আছে আৰু তাৰে অসমত 50 লাখ আছে 2004 সনত সেই সময়ৰ যিজন গৃহ ৰাজ্য মন্ত্ৰী আছিল শ্ৰী প্ৰকাশ জয়সৱাল তেওঁ অনুৰূপে তথ্য দিছিলে তেওঁ কৈছিলে অসমত 50 লাখ বাংলাদেশী আছে আৰু প্ৰায় সমগ্ৰ ভাৰতবৰ্ষত 1.5 কোটি লোক আছে 1.5 কোটি বাংলাদেশী আছে এনআরসি প্ৰসংগটো আপোনালোকে জানেই এনআৰসি অন্তৰ্ভুক্ত হোৱা নাই আবেদন কৰাৰ 19 লাখ লোকৰ নাম অন্তৰ্ভুক্ত হোৱা নাই এনআৰসি যেহেতু প্ৰক্ৰিয়াটো চলি আছে উচ্চতম ন্যায়ালয় এনআৰসি তত্ত্বাৱধান এনআৰসি প্ৰস্তুতিৰ কাম চলি আছে উচ্চতম ন্যায়ালয়ৰ শুনানি সমাপ্ত হোৱা নাই সেই 19 লাখ লোক বাংলাদেশী হয়নে নহয় বা অসমত অবৈধভাৱে বসবাস কৰি আছে নে নাই আমি সেই কথা এই মুহূৰ্তত কৈ দিব নোৱাৰো কিছুদিনৰ আগতে 16 মে তাৰিখে উচ্চতম ন্যায়ালয়ে এক নিৰ্দেশ দিছিলে তেওঁলোকে কৈছে প্ৰমাণ হোৱা যি 17 গৰাকী বাংলাদেশী আৰু মিয়ানমাৰৰ নাগৰিক ডিটেনশন কেম্পত আছে যোৱা 2 বছৰ ধৰি তেওঁলোকক নিজ দেশলৈ প্ৰেৰণ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে কিন্তু অসমত যদি 50 লাখ বাংলাদেশী অবৈধভাৱে আছে এই পৰিসংখ্যাৰ পৰা আজিৰ পৰিসংখ্যা নহয় 20 বছৰ আগৰ পৰিসংখ্যা এই পৰিসংখ্যাৰ স্বাভাৱিকতে আজি বৃদ্ধি হ'ব তেতিয়া যিমান ফিগাৰ আছিল সেই ফিগাৰ তাতকৈ ডাঙৰ এটা ফিগাৰ আজি তাৰিখত আমি পাম কিন্তু এতিয়ালৈকে আজিলৈকে আজি কুপতি ভাৰত চৰকাৰে বাংলাদেশ চৰকাৰৰ সৈতে এই সন্দৰ্ভত কোনো ধৰণৰ আলোচনাত মিলিত হোৱা নাই গতিকে যদিও বা আছে সেই সকল লোক এই সকল লোকক বাংলাদেশলৈ হস্তান্তৰ কৰাটো কিমান প্ৰেক্টিকেল এই মুহূৰ্তত ইউ এক প্ৰাসংগিক প্ৰশ্ন বিভিন্ন জনে ক'ব খোজে আজি তাৰিখত বাংলাদেশ এক উন্নয়নশীল ৰাষ্ট্ৰ আগৰ বাংলাদেশ নাই টেক্সটাইল ইণ্ডাষ্ট্ৰীত বাংলাদেশে যথেষ্ট নাম কৰিছে বাংলাদেশৰ পাৰ কেপিটা ইনকাম ভাৰততকৈ বেছি গতিকে যেহেতু বাংলাদেশৰ পাৰ কেপিটা ইনকাম বাংলাদেশত ভাৰততকৈ বেছি বাংলাদেশৰ লোকসকলে অধিক পইচাৰ অধিক দৰমহাৰ আশাত বা ধন ঘটাৰ আশাত বা অসমলৈ প্ৰবজন নকৰে তেওঁলোকে প্ৰবজন কৰিব যত তেওঁলোকে সোৰ্স অফ ইনকাম বেছি দেখিব এই ধৰণৰ বিভিন্ন জনে বক্তব্য আগবঢ়ায় কিন্তু এই সমস্যাটো অসমত আজিও সমস্যা হৈ থাকিলে আৰু প্ৰতিটো নিৰ্বাচনতে এই যেটো সমস্যা অসমত অবৈধ প্ৰবজনকাৰী সমস্যা সেই সমস্যাটোৱে সেন্টাৰ ষ্টেজ দখল কৰে আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঝাৰখণ্ডৰ এই মন্তব্যই পুনৰ এই বিষয়টোক চৰ্চালৈ লৈ আহিছে আৰু সেই কাৰণে আমি এই এক অবকাশ পালো বিশ্লেষণ কৰিলো ইয়াৰ এই সমস্যাৰ কি সমাধান এই উত্তৰ আমাৰ হাতত নাই আপোনালোকে কি ভাবে সমগ্ৰ বিষয়টোৰ ওপৰত আমাক মন্তব্য কৰিব প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব আমাক জনাব এই বিশ্লেষণ কেনে পালে আৰু পৰৱৰ্তী সময়ত কি ধৰণৰ বিশ্লেষণ আপোনালোকে বিচাৰে আমাক জনাব এনে ধৰণৰ বিশ্লেষণ আমি আগবঢ়াই গৈ থাকিম সমান্তৰালকৈ দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ